ভাল ফল বুলিয়ে কব লাগিব, যদিও আমাৰ যিটো এক্সপেক্টেশ্যন আছিলে সেইটো আমি উপনীত হ'ব পৰা নাই। যি নহওক, আগন্তুক দিনত আমি নিশ্চয়কৈ সেইখিনি বিষয়ে চৰ্চা কৰি উঠিম। এটা হৈ গৈছে যে কাল্টিভেটেড, এটা হৈছে বাই ডিফল্ট পোৱা। এতিয়া আমাৰ যিখিনি আজি এটা পৰ্যায়লৈকে আমি পাবলৈ সক্ষম হৈছোঁ, মই ভাবোঁ এইখিনি বিগত 10 বছৰ আৰু আমাৰ দলীয়ভাৱে যিখিনি সংগঠনৰ কাম কৰি আমি এই বস্তুটো আমি পাবৰ কাৰণে সক্ষম। এতিয়া মই যি ধৰণে আমাৰ বিপক্ষ আপোনালোকে চাব, বিভিন্ন জেগাত বিভিন্ন ধৰণৰ ৰিজাল্টবিলাক আহিছে। মানুহৰ এনেকুৱা হয় যে তেওঁলোকে যেতিয়া আমাক নিদিয়ে, ৰুলিং পাৰ্টিক নিদিয়ে, তেতিয়াহ'লে ইমিডিয়েটলি এটা জেগাত তেওঁলোকে মানে খাৰা হ'বলৈ চেষ্টা কৰে, যিটো আমি অনুভৱ কৰিছোঁ। তো মই সেইটোৱে ভাবোঁ যে তেওঁলোকৰ তেনেকুৱা দলীয় সংগঠন বা তেনেকুৱা ধৰণৰ তেওঁলোকৰ মানে কাল্টিভেটেড মই কিবা এটা জৰিয়তে পাইছে বুলি মই একো অনুভৱ কৰা নাই। কিন্তু আমাৰ পৰা গুচি গৈছে সেইটো আমি চিন্তা কৰোঁ। তেওঁলোকৰ কথাটো আমি ইমান গুৰুত্ব দিয়া নাই, কিন্তু আমি আমাৰ নিজৰ কথাখিনি কেনেকৈ আকৌ ঠিক কৰিব পাৰোঁ কথাটো আমাৰ আগন্তুক দিনবিলাকত আমি অলপ এণ্টি ইনকাম্বেঞ্চি আহিছে বুলি ভাবে নেকি? একজেক্টলি মই নকওঁ মানে এণ্টি ইনকাম্বেঞ্চি বুলি। তো এইবাৰতো মানুহে বা সকলোৱে আপোনালোকে একমুখে কৈছিলে যে প্ৰ ইনকাম্বেঞ্চি আমাৰ এইবাৰ আছে। তো সেইকাৰণে যি নহওক কিছুমান বিষয় থাকিব, সেই বিষয়বিলাক আমি পৰ্যালোচনা কৰাৰ নিশ্চয় প্ৰয়োজন থাকিব। আমাৰ লখিমপুৰ 9টা সমষ্টিৰ ভিতৰত আমি এনেকৈ এটা পিছ পৰিছোঁ, কিন্তু তেনেধৰণে আমি আশা কৰিছোঁ, ঠিক তেনেধৰণে আমি মানে গৈ মানে পাব পাৰোঁ। তাত কেইবাটাও ফেক্টৰ আছে, ইমান বহুত বেছি তেনেকুৱা হোৱা নাই। এতিয়া ধৰি লওক আমাৰ ডুমডুমাত আমি যিমান আশা কৰিছোঁ ঠিক তেনেধৰণে আমি মানে মানে নাই হোৱা বুলি আমি ক'ব নোৱাৰোঁ। কেলে আমাৰ 4টা পঞ্চায়ত আমাৰ ওলাই গৈছে, যেনেকৈ কৰবিলগুৰি, কমনা, বাগজান, হাতীজান, এনেকৈ কৰি তো সেইখিনি আমাৰ গুচি গৈছিলে প্ৰায় কেইবা হাজাৰো ভোট। তো সেইফালৰ পৰা যদি আমি সেইখিনি প্লাছ কৰি চাওঁ তেতিয়াহ'লে আমাৰ যোৱাবাৰৰ ৰিজাল্টটো এইবাৰো কোনটো চিচি বৰগাঁও ইমান বেয়া নহয়। গতিকে যদি আমি যিমানখিনি আশা কৰিছিলোঁ সিমানখিনি হোৱা নাই, কিন্তু বহুত বেছি এটা চিচি বৰগাঁৱত আমি আশা কৰা নাছিলোঁ, কিন্তু সেইফালৰ পৰা আমাৰ ৰিজাল্টটো ভাল হৈছে বুলি। দিল্লী কেতিয়া আপুনি যাব? এতিয়ালৈকে ঠিক কৰা নাই, চাওঁ ওপৰৰ পৰা কি নিৰ্দেশ আহে। আহি থকা দিনটো কেনেধৰণে আপুনি আগবঢ়াই? এটা কথাটো হৈছে যে আমাৰ যিখিনি মানে চৰকাৰী আঁচনি আছে, আমি বহুত আঁচনি এতিয়াও আমি 100% ডেলিভাৰী কৰিব পৰা, তো সেইখিনি আমি খুব কম সময়ৰ ভিতৰত ডেলিভাৰী কৰিবলৈ আমি চেষ্টাখিনি কৰিম। কাৰণ সেইখিনি আঁচনি কণ্টিনিউৱাছ আমাৰ হৈ আছে, গতিকে সেই আঁচনিবিলাক যাতে আমি 100%। পি এম কিষাণ আমি আজি লখিমপুৰ জিলাখনত মাত্ৰ আমি 75,000 বা 72,000 দিব পাৰিছোঁ, কিন্তু আমি আনলিমিটেড দিব পাৰোঁ। সেইখিনিলৈ আমি যাব পৰা নাই, বা সেইখিনি আমি মানে কৰিবলৈ হ'লে তেওঁলোকৰ পেন কাৰ্ড লাগে, বেংক একাউণ্ট এটা লাগে, আধাৰ লাগে, মাটিৰ কাগজ লাগে। এইখিনি কাম যদি আমি মানুহৰ মাজত থাকি কৰি দিব পাৰোঁ, ডেফিনেটলি কৃষকসকল উপকৃত হ'ব। গতিকে তাত যদি আমি 100% বা চেচুৰেশ্যনলৈ নিব লাগে, তেতিয়াহ'লে আৰু আমি 1,00,000 মানুহৰ কাম কৰিবলৈ বাকী আছে। আৰু সেই কামখিনি কৰি দিলে তেওঁলোকে একেবাৰে KCC লোনটো মানে বেংকে দিবলৈ বাধ্য। তো 2টা আমি চেচুৰেশ্যনলৈকে লৈ যাম। সেইকাৰণে এনেকুৱা কামবিলাক আছে যিখিনি নতুনকৈ বেলেগ চিন্তা কৰিবলগীয়া আমাৰ বিষয় আছে বুলি মই ভবা নাই, আৰু বাকী দলে চিন্তা কৰিব, সেইখিনি তেওঁলোকে আঁচনি প্ৰস্তুত কৰিব। কিন্তু আঁচনি নোহোৱাকৈ মই বেলেগ ইয়াত চিন্তা কৰিলেও লাভ নহয়। মই আজিৰ দিনটোত যিখিনি আঁচনি মই দিব পাৰোঁ সেইখিনিহে মই দিব পাৰোঁ, কিন্তু তাৰ বাহিৰে মই বেলেগকৈ নিজাববীয়াকৈ চিন্তা কৰিলে বা এইটো ধৰণৰ কিবা এটা কৰিলে তাৰপৰা কোনো ধৰণৰ ৰাইজ বেনিফিট হ'ব। যিখিনি আছে সেইখিনিকে ডেলিভাৰী কৰিবলৈ চেষ্টা কৰিম।